আজি আমি সেনসুয়া নক্সাত আজি 23 তারিখে আজি আমি আহিছো সেনুয়া নক্সা লংডিং ডিস্ট্রিক্ট অরুণাচল প্রদেশ যেহেতু ইয়াত 40খনমান গড় জ্বলি গৈছে তো ইয়াতে আমি মানে আমার আদি মিসিং বানে কেবাঙর আন্ডারও যেহেতু আমি আদি মিসিং পরিণ কেবাং আদি মিসিং স্টুডেন্টস ইউনিয়ন আমি যেহেতু আছো অরুণাচলর আমার যেহেতু আদি আর মিসিং আমার একটা অর্গেনাইজেশন আছে তো আমার এক্সিকিউটিভ বডি অসমৰ আৰু অৰুণাচলৰ পৰা আজি এই সেনুয়া নক্সা গাঁওখিনি আমি ভিজিট কৰিব আহিছোঁ তাৰপাছত আমি এটা সৰু এটা কণ্ট্ৰিবিউচন এটা দিছোঁ ইয়াত সিহঁতক চাউল আলু এনেকুৱা কিবা এটা আমি কণ্ট্ৰিবিউচন দিছোঁ আৰু যোনে আমাক এই কণ্ট্ৰিবিউচনত সহায় কৰিছে সিহঁতক ধন্যবাদ জ্ঞাপন কৰিছোঁ আদি মিচিং ষ্টুডেণ্টছ ফালৰ পৰা আৰু এই সেনুয়া নক্সা গাঁৱত মানে এটা ছেটেলমেণ্ট এটা গভৰ্ণমেণ্টে চাই দিব লাগে বুলি আমি এটা ৰিকুৱেষ্ট কৰিছোঁ আৰু গভৰ্ণমেণ্টৰ এডমিনিষ্ট্ৰেশ্যন ফালৰ পৰাও অলপ সহযোগিতা কৰি আছে বুলি আমি খবৰ পাইছোঁ আৰু ভালদৰে মানুহখিনিৰ এটা ছেটেলমেণ্টৰ কাৰণে ভাল এটা ব্যৱস্থা গভৰ্ণমেণ্টে লৈ দিব লাগে বুলি আমাৰ ফালৰ পৰা এটা ৰিকুৱেষ্ট গভৰ্ণমেণ্ট অফ অৰুণাচললৈকে আদি মিচিং ষ্টুডেণ্টছ ফালৰ পৰা জনাইছোঁ সবসে পেলে মেরা নাম কেনা চাহা মেরা নাম হেমো সিংহম ভাইস প্রেসিডেন্ট প্রোটোকল লংডিং ডিস্ট্রিক্ট স্টুডেন্ট ইউনিয়নকে আদি মিসিং স্টুডেন্ট ইউনিয়নকে মে তহে দিল সে ধন্যবাদ দেওয়া চাহা আমার লংডিং ডিস্ট্রিক্ট স্টুডেন্ট ইউনিয়ন কি ওর আর সেনুয়া নক্সা গাঁও কি ওর আপ সবকো মে তহে দিল সে ধন্যবাদ দেওয়া চাহা যো আপ সবকা এক প্যার দেখকে মোহাবত দেখকে যো হাম সবকো বহুত খুশি মিলা হ্যাঁ और इसी तरह आगे भी हम लोग का रिलेशन हमारा प्यार ऐसे बरकरार रखना चाहिए और हमारा असम के जो ब्रदरहुड है हमारा साथ जो रखा है जो उनको मेंटेन करते हुए हम लोग भी बहुत सारा ऐसा प्रोग्राम किया जाएगा कल को आगे जाके ऐसा काम किया जाएगा सादगी के साथ मिल के और आप सबको मैं धन्यवाद देना चाहूँगा असम के स्टूडेंट यूनियन को और आदि मिसिंग स्टूडेंट यूनियन को और हमारा सेक्रेटरी साहब को हमारा प्रेसिडेंट साहब को তহে দিল সে মে ধন্যবাদ দেওয়া চাহা শুক্রিয়া।